ইম্ফললৈ যোৱা পৰ্যটকৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈছে পাওনা সুইচ প্ৰতিদিনে পাওনা সুইচত ভিৰ কৰেহি অসংখ্য লোকে কিন্তু কিহৰ বাবে ইমান বিখ্যাত ইম্ফলৰ এখন হোটেল পাওনা সুইচৰ অসমৰ কানেকচন মণিপুৰৰ ইম্ফললৈ যোৱা পৰ্যটকৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু পাওনা সুইচ হোটেলখনত সুস্বাদু চিঙৰা জেলেপি আৰু অন্যান্য বহু সুস্বাদু মিঠাইৰ সোৱাদ ল'বলৈ প্ৰতিদিনে পাওনা সুইচত ভিৰ কৰিছেহি অসংখ্য লোকে পাওনা সুইচ আৰম্ভ কৰিছিল এজন অসমীয়া লোকে নাম উমেশ দাস কামৰূপৰ বিজয়নগৰৰ ঝাৰাবাৰীৰ উমেশ দাসে 1975 চনতে ইম্ফলৰ পাওনা বজাৰত আৰম্ভ কৰিছিল পাওনা সুইচ তাৰ পিছৰ পৰাই ইম্ফললৈ যোৱা প্ৰতিগৰাকী অসমীয়াৰ বাবে আপোন হৈ পৰিছে পাওনা সুইচ নামৰ হোটেলখন মণিপুৰৰ বিধানসভা নিৰ্বাচন আৰু চম্বৰি মণিপুৰীত এই আমাৰ তাত পোৱা চমচমক চৰবৰি বুলি কয় এই চৰবৰি আৰু মণিপুৰ বিধানসভা নিৰ্বাচনত যদিও কোনো সম্বন্ধ নাই তথাপিও আপুনি যদি মণিপুৰৰ ৰাজধানী ইম্ফললৈ আহে ইম্ফললৈ আহি যদি ইমা মাৰ্কেট বা প্ৰসিদ্ধ মহিলাৰ বজাৰখন ইমা মাৰ্কেটৰ ঠিক বিপৰীতে থকা পাওনা বজাৰত আহে তেতিয়াহ'লে পাওনা সুইটছ মিঠাই দোকানখনত আপুনি আহিব লাগে প্ৰথমতে হোটেলখন আমাৰ আৰম্ভ হৈছিল 1975 চনত হোটেলত প্ৰথমতে আমাৰ মিঠাই বহুতে বনোৱা যায় বিভিন্ন বেলেগ ধৰণৰ বহুত বস্তু বনোৱা গৈছিল তাৰ ভিতৰত আমাৰ হোটেলত চমচম আৰু চাম্বৰি এইটো বস্তু আৰু সমোচা চিঙিৰা একে বস্তু খুব মানে চেলিং ইম্ফলৰ ভিতৰত নামি আমিয়ে আছিলোঁ আৰু এতিয়াও এই মিঠাইটোৰ কাৰণে আমাৰ দোকানখন নামি হৈ আছে এইখন হোটেল মানে কোনে আৰম্ভ কৰিছিলে তেখেত অৰিজিনেলি অসমৰ পৰা আহানে অসমৰ পৰা আহিছিল তেখেত মোৰ ফিনিদেউ আছিল নাম উমেশ চন্দ্ৰ দাস তেখেত মাৰা গৈছে এতিয়া নাই তাৰ ল'ৰা ডাঙৰ ল'ৰা শ্ৰী তপন চন্দ্ৰ দাসে এতিয়া চলাই আছে প্ৰায় 50 বছৰ কৰকা এই পাওনা সুইটছখন ইম্ফললৈ অহা প্ৰতিজন অসমীয়াৰ বাবে আপোন মণিপুৰৰ বিভিন্ন প্ৰান্তৰ লোকে চিঙৰা আৰু জেলেপিৰ সোৱাদ ল'বলৈ ভিৰ কৰেহি পাওনা সুইটছত এতিয়া পাওনা সুইটছৰ ব্যৱসায় সুন্দৰকৈ চলাই নিছে উমেশ দাসৰ পুত্ৰ সৰ্বেশ্বৰ দাসে মিনিমাম তাৰমানে আমাৰ মচলা পাতি কম থাকে নৰ্মেল চিঙিৰাটো তাৰ বিনিময়ত তাৰমানে আমাৰ কাষ্টমাৰ চিঙিৰা আমাৰ চিঙিৰাটো খাই বেছি ভাল পায় আৰু তাৰপিছত আছে তাতো আছে কিছুমান মানে মচলা বেছি খোৱা মচলা বেছি খোৱাবিলাকে বেলেগত যায় যায় আমাৰ চিঙিৰা পুৰি চব্জি আমাৰ নৰ্মেল পায় মচলাৰ আইটেম কম থাকে আমাৰ যিবিলাক মণিপুৰৰ আমাৰ পিতা বয়সৰ মানুহ সেইবিলাকে আমাৰ তাত আহে আহি পেলাই মানে চিঙিৰাটো ভাল পায় গৰম গৰম পাই তাৰোপৰি আমাৰ হাতত গৰম গৰম চিঙিৰা পাই থাকে তাৰোপৰি মচলা পাতি কম থাকে তাৰ বিনিময়ত খাই পেলাই ভাল পায় পাওনা সুইটছত কৰ্মৰত 30 কৰ্মচাৰী আটাইকেইজনী অসমৰ পাওনা সুইটছে এক প্লেট চিঙৰা আৰু চমচমৰ বাবদ গ্ৰাহকৰ পৰা 30 টকাকৈ লোৱাৰ বিপৰীতে প্ৰতিটো চিঙৰা 10 টকাকৈ বিক্ৰী কৰে আনহাতে প্ৰতি প্লেট জেলেপি মাথো 5 টকাতে গ্ৰাহকে লাভ কৰে পাওনা সুইটছত কিন্তু যদিহে আপুনি অসমীয়া তেনেহ'লে আপোনাৰ বাবে আছে বিশেষ অফাৰ ইম্ফললৈ যোৱা প্ৰতিগৰাকী অসমীয়াৰ বাবে পাওনা সুইটছে আগবঢ়ায় বিনামূলীয়া চাহ তেতিয়া ভাল লাগে বিৰাট ভাল লাগে ধৰ আমাৰ গাঁৱৰ মানুহ দৰে অসমীয়া মানুহ লাগ পালোঁ কথা পাতি পাতি পেলাই ভাল লাগে চাহ পানী ভালকৈ খুচুৰা কৰি দিওঁ আৰু প্ৰায় মানুহ তাৰমানে আমাৰ ধৰ আহে কেতিয়াবা অসমীয়া মানুহ আহিলে মানে চাহ খাই কথা পাতে অসমীয়া তেতিয়া আমি ধৰ পইচা পাতি অলপ হেৰি কৰি দিওঁ পইচা পাতি মানে নলয় প্ৰায় অৱশ্যে বিগত 50 বছৰে মণিপুৰত থকাৰ পিছতো ভোটাৰৰ তালিকাত নাম নহাত আক্ষেপ প্ৰকাশ কৰে পাওনা সুইটছৰ স্বত্বাধিকাৰী সৰ্বেশ্বৰ দাসে ইম্ফলৰ পৰা নীলয় ভট্টাচাৰ্য নিউজ 18 অসম নৰ্থ ইষ্ট